মই আজি মৰ্নিঙৰ ব্ৰেকফাষ্টত সয়াবিনৰ পৰঠা বনাবলৈ ল'লোঁ। আপোনালোকেও নিশ্চয় বনাই খাই। মই কেনেদৰে বনালোঁ আপোনালোকক দেখুৱাইছোঁ। প্ৰথমে মই ভেজিটেবলখিনি এনেকৈ সৰু সৰুকৈ কাটি লওঁ। এতিয়া সয়াবিনখিনি পানীখিনি উলিয়াই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। জলকীয়া এটা দিলোঁ আৰু নিমখ অলপ, আদা অলপ দি গ্ৰাইণ্ড কৰি ল'ম। এয়া গ্ৰাইণ্ড হৈ গ'ল। এতিয়া মই মিক্স কৰি ল'ম ভালদৰে। হালধি গুড়ি অলপ দিলোঁ, বেচন 3 চামুচ দিলোঁ, চুজি 3 চামুচ দিলোঁ, অকণমান নিমখ দিলোঁ, আজৱাইন কেইটামান দিলোঁ। ইমান ধুনীয়া, ইজি বনাবলৈ। খুব সোনকালে ব্ৰেকফাষ্ট ৰেডি হৈ যায়। খুব হেল্ডি ব্ৰেকফাষ্ট হয়। এয়া মোৰ সয়াবিনৰ পৰঠা ৰেডি হৈ গ'ল। হেল্ডি ব্ৰেকফাষ্ট।